নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আচাম ইউটিউব চেনেলটোলৈ এটা ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ যিহেতু আই অ' চি এলৰ নতুনকৈ প'ষ্ট ওলাইছিলে আই টি আই খিনিৰ কাৰণে প'ষ্ট আছে গতিকে আপোনালোকে জানেই গেট ফ'ৰ লেভেলৰ হয় সেইখিনি গতিকে আই অ' চি এলৰ গেট ফ'ৰ লেভেলত আপোনাৰ চেলাৰীটো কিমান বনাইগৈ মিনিমাম কিমান পাব আপোনালোকে সকলোখিনি এইটো ভিডিঅ'ত জানিব পাৰিব মই ক'ত ক'ত কিমান পইচা পায় সকলোখিনি ভিডিঅ'টোত ভালদৰে জনাই দিবলৈ চেষ্টা কৰিম আৰু কিমান কাটিব আপোনাৰ চেলাৰী আপোনাৰ মোৰ বেংকত কিমান সোমাব সকলোখিনি এই ভিডিঅ'টো চালে আপোনালোকে জানিব পাৰিব গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আৰু এই চেনেলটোলৈ নতুনকৈ শাকসকলৰ ৰিকুৱেষ্ট যে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব এটা লাইক কৰি যদি কিবা সুধিবলগীয়া থাকে কমেণ্ট কৰিবলৈ নাপাহৰিব তেন্তে আহক বন্ধুসকল ভিডিঅ'টো আগবাঢ়ো বৰ্তমান আই অ' চি এলত প'ষ্ট ওলাইছে ইণ্ডিয়ান অইলত আপোনালোকে সকলোৱে জানেই তাত আপোনালোকৰ আই টি আই যিখিনি প'ষ্ট আছে যিহেতু গেট সৌৰ লেভেলৰ সেইখিনি পোষ্ট হয় গতিকে গেট ফ'ৰত আপোনালোকৰ দৰমহাটো কেনেকুৱা হ'ব পাৰে এইটো জুনিয়ৰ ইঞ্জিনিয়াৰিং এচিষ্টেণ্ট গেট ফ'ৰ হয় গতিকে এইটো চিলাই শ্লিপ হয় মই চিলাই শ্লিপটো বেলেগৰ পৰা লৈছিলোঁ গতিকে চাওক ইয়াৰ বেচিক পে'টো কিমান দিব বুলি কৈছে বেছিক পে' দিব আপোনাৰ পঁচিছ হাজাৰ টকা আৰু লগতে হাউচ ৰেণ্ট এলাৱেঞ্চ আপোনাৰ চাৰি হাজাৰ পাঁচশ টকা এইটো মন্থলি দেই মন্থলি কিমানকৈ দিব সেইটো দিয়া আছে তাৰপিছতে ৰেটলন এইটো কি দেখাইছে এয়াৰলয়স সেইখিনি দিছে আপোনালোকৰ দুহেজাৰ দুশ ছৰি পাঁচশ টকা আৰু ই আৰ পি টো দিছে আপোনালোকৰ দুহেজাৰ ই আৰ পি চৰি অঁ ই আৰ পি দুহেজাৰ দুশ পঞ্চাছ টকা তাৰপিছতে নিউজ পেপাৰৰ কাৰণে দিছে এশ পঁয়ত্ৰিছ টকা আৰু টি চাহ খাবলৈ কাৰণে আপোনালোকক পইচা দিছে এমাহত নশ টকা দিছে তাৰপিছত স্কুটাৰ মানে আপোনালোকৰ বাইক চাইকৰ তেনেকুৱা এলাউন্সসমূহ কিবা দিছে আপোনালোকৰ তেল চেল ভৰোৱা হয় হেনো সেইটো কাৰণে পইচা দিছে ইয়াত দুহেজাৰ সাতশ আঠাৱন্ন টকা তাৰপিছতে স্পেচিয়েল এলাউন্স এটা দিছে সেইটো দুহেজাৰ টকা গতিকে তাৰপিছত হৈছে ৰিফ্ৰেছমেণ্ট আপোনাৰ মানে নিজে ৰিফ্ৰেছ থাকিবৰ কাৰণে এহেজাৰ চাৰিশ ছয়চল্লিছ টকা দিছে লগতে ইণ্টাৰনেট আপোনাৰ মোবাইল নেট কল তেনেকুৱা ধৰণৰ এমাহৰ কাৰণে পাঁচশ পঁচিছ টকা দিছে তাৰপিছত আছে ৱাছ চাৰ্জেছ তেনেকুৱা ধৰণৰ কিবা কিনিৰ কাৰণে দিছে আপোনালোকৰ তিনি হাজাৰ তিনিশ টকা অঁ চৰি তিনি হাজাৰ দিছে তিনিশ ত্ৰিছ টকা দিছে তিনি হাজাৰ নহয় তাৰপিছতে হাউচ মেইনটেইন মানে ঘৰ চৰ চাফা কৰিবৰ কাৰণে আপোনালোকক সাত হাজাৰ অঁ চৰি সাতশ সাতচল্লিছ টকা আপোনালোকক দিছে তাৰপিছতে ইয়াতে ফিটনেছৰ কাৰণেও দিছে আপোনালোকৰ ফিটনেছটো ভালে ৰাখিবৰ কাৰণে জিম চিম কৰিবৰ কাৰণে ইয়াত পইচা দিছে কোনো টেনশ্যন ল'ব নালাগে ফিটনেছৰ কাৰণে দিছে ঠিক থাৰ্ট ছেভেণ্টি থ্ৰী টকাকৈ তেনেকৈ কিবা এটা দিছে তাৰপৰা ছানডে এক্স চানডে দওবাৰো পইচা দিছে তিনিশ সাত সাতানব্বৈ টকা অঁ ছৰি তেসত্তৰ টকা সাতান্নব্বৈ আহিছে তেসত্তৰ টকা তাৰপিছত ভেৰিয়েবল দিয়ে এইটো কিবা এটা দিছে এইটো ঠিক মই এইটোৰ পৰা ধৰিব পৰা নাই সেইটো আপোনাৰ এহেজাৰ হয়তো হ'ব পাৰে তাৰপিছতে ৰাউণ্ডিঙৰ কাৰণে পইচা দিছে ইয়াত মুঠ আপোনাৰ মিনিমাম আছে পইচা বনিবগৈ ফৰ্টি নাইন থাউজেণ্ড নাইন হাণ্ড্ৰেড ছেভেণ্টি টকা সিমানটো আপোনালোকে মিনিমাম বনিব কিন্তু তাৰ উপৰিও সেইটো আপোনাৰ বেংকত নোসোমায় ইয়াৰ পাছতো কটন যাব কটন গৈ কিমান আপোনাৰ বেংকত সোমাব জানিব পাৰিব ইয়াতে এইটো কৈছে ডেডুকেশ্যনটো দিছে যিটো কাটন আছে কাট কটনটো দিছে এইটো চাই লওক আপোনালোকে আৰু প্ৰভাইডেণ্ট ফাণ্ডৰ কাৰণে আপোনালোকৰ তিনি হাজাৰ নশ পয়সত্তৰ টকা কাটিব তাৰপিছতে ছ'চিয়েল মেম্বাৰশ্বিপৰ কাৰণে পাঁচশ টকা ছ'চাইটি মেম্বাৰশ্বিপৰ কাৰণে পাঁচশ টকা কাটিব তাৰপিছত ইউনিয়নৰ মেম্বাৰশ্বিপসকলৰ বাবে পঞ্চাছ টকা এটা কাটিব বেছি নেকিতে তাৰপিছতে এছ এ বি এফৰ কাৰণে আপোনালোকৰ ছিক্স ছিক্সটি থ্ৰী টকা কাটিব আৰু লগতে এমপ্লয়ী ক্লাবৰ কাৰণে এমপ্লয়ী ক্লাবৰ কাৰণে কাটিব ত্ৰিছ হাজাৰ টকা আৰু ফেষ্টিভেল এডভান্স আপোনালোকৰ তাত যি টি বাজিব যে বিহু আহিব বিহুটো আপোনালোকে কিবা এটা ভৰাব লাগিব বা বিহু পাতিবৰ কাৰণে পইচা আপোনাক এক্সট্ৰাকৈ দিব নালাগে আৰু সেইখিনি তাতে কাটিব কিন্তু অলপ বেছিকৈ লৈছে বুলি ক'ব লাগিব দুহেজাৰ চাৰিশ টকা লৈছে তিনিটা বিহু একো এক প্ৰব্লেম নাই তাৰপিছতে কইনছ এডজাষ্ট এইটো কিবা এটা দুটকা এটা কিবা এটা মিনিমাম ইয়াৰ পৰা কটন যাব সাত হাজাৰ ছশ বিছ টকা আৰু আপোনাৰ বেংকত সোমাব কিমান এইটো চাই লওক বেংকত সোমাব বিয়াল্লিছ হাজাৰ তিনিশ পঞ্চাছ টকা আপোনাৰ মাহেলী বেংকত কমাব এইটো প্ৰথম চেলাৰী দেই তাৰপিছত মাহে মাহে বাঢ়ি বাঢ়ি গৈ থাকিব আৰু বাঢ়ি গৈ থাকিলে আপোনালোকৰ চেলাৰীটো বাঢ়ি বাঢ়ি গৈ থাকিব গতিকে প্ৰথম চেলাৰীটো ভিডিঅ'টো এইটো কাৰণে বনালোঁ যে আপোনালোকে পঢ়িবলৈ অকণমান মটিভেশ্যন হ'ব চেলাৰীটো দেখি গতিকে যদি আই এ চি এলৰ কাৰণে এপ্লাই কৰিছে তেতিয়াহ'লে পঢ়াত লাগি যাওক এটা ভাল চেলাৰী আপোনালোকৰ কাৰণে বনি আছে গতিকে আজিলৈ ভিডিঅ'টো ইমানেই যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেলেগেনো প্ৰেছ কৰি দিবলৈ নেপাহৰিব